শ্ৰীমুখৰ মধুবাণী শুনো প্ৰাণ ভৰি কৃপা কৰা নাৰায়ণ মোহকন চাৰি মোৰ মায়া মোহ যত তোমাৰ কৰত নিজ গুণে দূৰ কৰা নকৰি বঞ্চিত ৰাম সবাৰো কাৰণ তুমি দেৱনাৰায়ণ মায়াৰ সংসাৰে দেখো স্থিৰ নুহে শ্ৰীচৰণে ভজিবাক দিয়া মোক মতি তোৱা নাম অমৃতত কৰো প্ৰেম প্ৰীতি মোৰ চিত্ৰ বৃত্তি হওক তোৱা কৰ্মে ৰতি এহি মানে কৃপা কৰা দিয়াহে শক্তি যিটো মায়া দিলা তুমি দেখো অন্ধকাৰ সত্য মাত্ৰ মিছা সুখ অনেক বিকাৰ ত্ৰাহি ত্ৰাহি নাৰায়ণ প্ৰাণ ইষ্ট গুৰু নজানো তোমাৰ সেৱা কি কৰো তুমি মোৰ ইষ্ট দেৱ অনাথৰ নাথ তোমাক শৰণ লৈয়া দুৱাই আছো মাথ দুৱা পদে প্ৰেম ভক্তি জাগে যেন প্ৰাণে হেন কৃপা কৰিওক জীৱনে মৰণে তোৱা নাম অমৃতত ভুৰ দিয়া নিতে শ্ৰীৰূপ হৃদয়ে শ্ৰীৰূপ হৃদৰে ধৰো ভজি প্ৰণিপাতে ৰাম তুমি আত্মা পৰমাত্মা পৰম ঈশ্বৰ হৃদ বান্ধৱ মোৰ শ্ৰীকৃষ্ণ ভাৱ সমস্ত জীৱৰ আত্মা আদি নিৰঞ্জন আপোন মায়ায়ে ভৈলা নিজে জাগৰণ নৰতনু ধৰি ভৈলা শ্ৰীপ্ৰিয় গোপাল শ্ৰীপ্ৰসিদ্ধ ভাগৱত